বৰ্তমান সময়ত আমাৰ প্ৰয়োজনীয় বস্তুবিলাকৰ ভিতৰত মোবাইলটো হৈছে এটা অন্যতম, যিটো নহ'লে নেকি নহয়ে। কেনেবাকৈ যদি কিবা কাৰণত আপোনাৰ হওক বা মোৰ হওক মোবাইলটো বেয়া হ'বলগীয়া হয়, আপুনিও বিচাৰিব ময়ো বিচাৰিম কম দামতে মোবাইলটো ভাল হোৱা। আপোনালোকে থাম্বনেইল আৰু টাইটেল দেখি যদি গম পাইছে ভিডিঅ'টো কেনেধৰণে হ'ব আৰু কি হ'ব, তো ভিডিঅ'টো শেষলৈকে চাই থাকিলে আৰু বেছি বহুত বেছি গম পাব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। এঠাইলৈ গৈ আছোঁ, ক'লৈ গৈ আছোঁ, আপোনালোকে সকলোখিনি কথা চাই থাকিব, গম পাব সকলোখিনি কথা। চ' আছামিজ ব্লগ আৰু পিকে ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ নিশ্চয় সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰো ভালেই। এয়া ৰাতিপুৱা সোনকালে উঠিলোঁ, গা পা ধুলোঁ, এতিয়া টিউশ্যন আছে, টিউশ্যন লৈ মেলি লাহে ধীৰে ওলাই যাম। ক'লৈ যাম কি কওঁ সকলোখিনি কথা গম পাব আপোনালোকে চাই থাকিলে, তো আগলৈ চাই থাকিব বুলি আশা কৰিলোঁ। ভিডিঅ'টো আৰম্ভণিতে আপোনালোকক কৈছিলোঁ যে আজি এঠাইলৈ যাম বুলি, আমি যাবলৈ ওলাইছোঁ, আমি মানে মোৰ বন্ধু প্ৰাঞ্জল আৰু মই যোৰহাটলৈ যাম। দাদা এজনে মোবাইলৰ দোকান এখন অ'পেনিং কৰিব, শুভাৰম্ভ কৰিব, তালৈকে যাওঁ। ভিডিঅ' এটা ভালদৰে আপোনালোককো দেখুৱাম যাতে আপোনালোক উপকৃত হয়, মানে বেয়া মোবাইলবিলাক মানে যিবিলাক বেয়া হয় মোবাইলবিলাক কম দামতে তেওঁলোক ভাল কৰাও মানে সুবিধাটো তাত তেওঁ নতুনকৈ আৰম্ভ কৰিছে। তো সকলোখিনি কথা গৈ পিনি আপোনালোকক যোৰহাটত দেখুৱামগৈ, আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু যাওঁতে যাওঁতে আজি বহুত দেৰি হৈ গ'ল, চাৰে বাৰটামান হ'বলৈ, তাৰপৰা তাতে গৈ পিনি একেবাৰে আপোনালোকক লগ পাম। ফাইনেলি যোৰহাট পালোহি, যোৰহাট পাই আহি পিনি ডাইৰেক্ট দাদাৰ দোকান, আৰু আহি পিনে দেখিলোঁ বুম বুম ডাঙৰ ডাঙৰ কেইটামান মেচিন আৰু আপোনালোকক এইটো জেট দেখাই থাকিম, এইফালে আইফালে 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 মানে এইফালে গোটেই ৰুমটোতে মেচিনে মেচিন সকলোখিনি ডিটেইলছ আপোনালোকক কৈ থাকিম। পোন প্ৰথমে দাদা আছে, দাদাৰ নামটো আপোনাক কৈ দিয়ক। মোৰ নাম মহম্মদ ইজাজ আনচাৰী। আপোনাৰ দোকানৰ প্লেচটো কৈ দিয়ক, যোৰহাটৰ কোনখিনি আছে? আছে আপোনাৰ যোৰহাট গড়ালিৰ সোমজিয়াতে আছে, আপোনাৰ কানাড়া বেংকৰ অপজিটত। কানাড়া বেংক খালি দোকানখনৰ প্ৰপাৰ লোকেশ্যন হৈছে ফাৰ্ষ্ট ফ্ল'ৰ, তলত আমাৰ চেন্সৰখন আছে য'ত আপুনি যিকোনো ধৰণৰ মোবাইল ৰিপেয়াৰিং কৰিব পাৰে, মোবাইল পাইও যাব, নতুন মোবাইলো পাব, প্লাছ ৰিপেয়াৰিং আপোনালোকৰ যেনেকুৱা ধৰণৰ আইফোনৰ পৰা একদম আদি কৰি মানে সকলোখিনি মোবাইল আপোনালোকে ইয়াত ভাল কৰিব পাৰিব। আৰু দাদাৰ নম্বৰটো ডেছক্ৰিপশ্যনত ভালকৈ দি দিম আৰু এড্ৰেছটো ভালকৈ দি দিম। আৰু প্ৰথমতে কৈছিলোঁ যে আপোনালোকে বহুত ডাঙৰ ডাঙৰ মেচিন মানে, দাদা এইটো কি কি মেচিন এইটো আপোনাৰ ভালকৈ জনাই দিয়ক। এইটো কৈ একচুৱেলি লেজাৰ মেচিন, এইটো কি কয় মোবাইলটো? ইয়াত আপোনাৰ একচুৱেলি কি হয় আইফোনৰ বেক গ্লাছ যে থাকে, সেইখন মানে ইয়াত প্ৰপাৰলি খোলা হয়। প্ৰপাৰলি খুলিলে কি হয় মানে এইটো হিট কৰি যদি আমি খোলো এইটো কি হয় ডেমেজ হোৱাৰ চান্সেছ থাকে, মানে মেক্সিমাম আমি অলৰেডি আগৰ পৰাই পাই আছো আইফোনৰ বেক গ্লাছটো যদি আমি হিট কৰি খোলো তাত কি হয় এক মিনিটৰ পাছত ৰিষ্টাৰ্টিঙৰ এটা প্ৰব্লেম থাকে। তো বৰ্তমান সময়ত মানে এই মেচিনটোত সেই কামখিনি কৰা হয়, তাৰ বাদেও ইয়াত আৰু বহুত কাম আছে। কিছুমান প্ৰপাৰ মডেলৰ ইয়াত যিখিনি মডেল ইনবিল্ট আছে বৰ্তমানলৈকে, আগলৈকে আৰু আপডেট আহিলে আৰু আহিব। কিছুমান মডেলত আপোনাৰ ওপৰৰ স্ক্ৰীণখনো খুলিব পাৰি, প্লাছ কিছুমান এনগ্ৰেভিং কৰিব পাৰি আপোনাৰ ফোনটোত আপোনাৰ নামটো বা আপোনাৰ ভাল লগা কাৰোবাক গিফ্ট কৰিবলৈ হলে তাত ইয়াত কিছুমান নামো আপুনি লিখিব পাৰিব। ঠিক আছে, আৰু নেক্সট এইটো আমাৰ কি কৰিম? আমাৰ এইটো মেচিনটো যেন দেখিছো, এইটো এইটো হৈছে বাবুল ৰিমুভাৰ মেচিন। ঠিক আছে, বাবুল মানে আপুনি যেতিয়া লেমিনেশ্যনখন দি দিয়ে যেন মানে বাবুল লিখি হৈছে। আজিকালি এখন ডিছপ্লে গ্লাছৰ হওক বা টাচৰ হওক, আগতে কি আছিলে এখন গ্লাছখন ভাগি গৈছে আমাৰ, এতিয়া আমি কি কৰো লগে লগ কমপ্লিট ফল্ডাৰো চেঞ্জ কৰিলো। কিন্তু আজিকালি কি হৈছে নতুন আপডেট আহিছে, ধৰি লওক আপোনাৰ যদি গ্লাছখন ভাগি গৈছে কিন্তু আপোনাৰ ডিছপ্লেখন ভালে আছে, ঠিক আছে, তেনেকুৱা পৰিস্থিতি কি কৰো আমি মেচিনৰ থ্ৰুত ডিছপ্লেখন খুলি পেলাওঁ, খুলি তাৰ ওপৰৰ যিটো লেয়াৰ গ্লাছৰ লেয়াৰ থাকে গ্লাছ মানে এইটো ধৰি লওক মোবাইলটো আপোনাৰ হয় এইটো মোবাইলটো আপোনাৰ কি হ'ব প্ৰথমতে ক'লে দেখাই দিয়ক, ভালকে দেখাই দিলে ভাল হ'ব আপোনালোকৰ কাৰণে, ভালকৈ মানে এইটো যে দেখাই দিলে আপোনালোকে লাভান্বিত হ'ব বা কেনেকে কি হয় মানে আপোনালোকৰ সকলোখিনি দেখাইছো, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। দাদা কি কৈছিলে? যেনেকে ধৰক এইখন ডিছপ্লে, ঠিক আছে, ইয়াৰ ওপৰৰ গ্লাছখন ফাটি আছে চব, কিন্তু ইয়াৰ ডিছপ্লেখন যদিহে আপোনাৰ ভালে থাকে, এইখন বাৰু ডিছপ্লেখন ইয়াৰ বেয়া, মই আপোনাক দেখুৱাইছো যে ওপৰৰ গ্লাছখন ফাটি গৈছে, তেতিয়া আমি মেচিনৰ থ্ৰুত কি কৰো ইয়াৰ গ্লাছখন কাটিং কৰি প্লেন হৈ যায় আমাৰ স্ক্ৰীনত, যিখিনি প্লেন হৈ যায় তেনেহলে এইটো হৈ গ'ল আমাৰ মেচিন। নেক্সট আহি গ'ল আমাৰ এইটো কি বৰ্ডম ট্ৰেন্সফৰ্মাৰটো লিখা দেখিছো, আজিহে দেখিছো দেই, আপোনালোকে চাই থাকক ডিটেইলছ মানে এইটো কি কৰা হয়। মেচিন হৈছে পেষ্টিং মেচিন, চেম থিং একেটাই, যেনেকে বাবুলটো অঁতৰা হয় ইয়াত মানে ডিছপ্লেখন যেতিয়া আমি গ্লাছটো লগাই দিওঁ মানে চেপেটা মানে সহজ ভাষাত ক'বলৈ গ'লে আপোনাৰ এইটো ডিছপ্লেটো যেন দেখিছে ওপৰত ধুনীয়াকে মানে সমান হৈ যাব মানে, সেইটো কথা কোৱা নাই জানো আপুনি? হয় হয়, সমান হ'ব, সমান কৰিবলৈ হ'লে মানে যেতিয়া গ্লাছখন বহাই দিওঁ তাৰ ভিতৰত বিভিন্ন ধৰণৰ বাবলছ থাকে, বাবলছ থাকে, ওপৰত বহাই দিব নোৱাৰি, সেইটো এই মেচিনটোৰ ধৰত আমি পেষ্টিং কৰোঁ, মানে এই মেচিনটো পেষ্ট কৰা হয়, পেষ্ট কৰাৰ পাছত ইয়াৰ কাম আকৌ দ্বিতীয়বাৰ ইয়াৰলৈ আহিব, এইটো আকৌ বাবলছটো ইয়াত ৰিমুভ হয়, ৰিমুভ হয়। নেক্সট আমাৰ আহি গ'ল, এইটো কি কৰা হয়? এইটো মানে এইটো ইয়াৰে কম্প্ৰেছৰ মেচিন, কম্প্ৰেছৰ পাম্প কৰাৰ কাৰণে এই পেষ্টিং কৰে। আৰু এইটো কি দেখিছো, কিবা ডগা পলাখনৰ লিখা দেখিছো, এইটো মেচিন আজি দেখিছো, এইটো কি কৰে ভালদৰে বুজাই দিব আপোনাক,
স্ক্রিন সেম সেম জেনেকে আপনার এই কার্ভস থাকে যে স্ক্রিনবোর এটু মেশিনত আমি কাটিং কইলে অপন দেখা আর আপনালকে এটু না ভাবে যে বিশেষকে কি হয় মই এনেকা টেকনিক্যাল মানে মোবাইলৰ যিকোন কাম মানে মই ভালদৰে না জানো এখানে দাদাকে এটু যে ধুদি বিনি আপনালোকক বিশেষকে কৈছো বুলি আপনালকে না ভাবে বাবা ই যখন একো না জানে বা তেনেকা ধৰণৰ মেইনলি কি হয় আপনালকে মেইন যেটো কথা এটু ভালকে শিকিব লাগিব মইটো না জানো ভালকে আগবাই বিনি কইলে তেতা দিগদাৰ হ'ব হয় তো এটু কি কয় বুলি কলা দাদা এটু মানে কার্ভ স্ক্রিন খন আমি কাটিং কৰো আছে এই মেশিনটোৰ কাম কার্ভৰ কাৰণে মানে অকল পার্টিকুলার কোনবা না মোবাইল বুলি না মানে সকল মোবাইল না সকল মোবাইল কার্ভ মানে আইফোন বা আদি কই সকল ফিন আইফোন কার্ভ খুব কমে আহে ম্যাক্সিমাম এন্ড্রয়েডৰে কার্ভ স্ক্রিন বেছি আহে স্যামসাং অৰ বেছি আহে ফেস স্ক্রিন কিনে কাটিং কৰিলে মেশিন দমক দরকার হয় এই মেশিনটো ব্যৱহাৰ কৰা হয় হয় আৰু ইয়াত নরমেলো কৰিব পাৰি কিন্তু নরমেলৰ কাৰণে এটো বেছি বেটার নরমেলে অ এটো কি কৰে এটো বেছি বেটার নরমেল স্ক্রিন খন ইয়াত কাটিং কৰিলে ভাল হয় তাহলে বস্তুটো প্লেইন থাকে কিন্তু এটো মেশিনত কি হয় আমি দেখাইছো যেনেকে ইচ্ছা আপুনি তেনেকে কাটিং কৰিব পাৰি কিছেনে মানে এটো হেই কৰো এডজাস্ট কৰিব পাৰে না এডজাস্ট কৰিব পাৰে নেক্সট এটো কি হ'ল আপোনা এটো প্লেইন ডিসপ্লে কাৰণে মানে এটো সেম কাটিংৰ কাৰণে হয় কিন্তু ইয়াত প্লেইন স্ক্রিন বৰ কাটা হয় যেবো সমান থাকে তাৰ কাৰণে আমাৰ নেক্সট আহি গলে এটো কিবা ৰেডিওটা লিখি আম কিবা 3005 মানে এটো আপোনালোকে চাই থাকক বিকে দাদা কি কৰা হয় এটো এটো হৈছে ডিসি মেশিন উছলাক ভালদৰে কৈ দিব দুনিয়াকে এটো হৈছে ডিসি মেশিন সুগনৰ হয় এটো আগতে কি আছিলে আমি অলপ টুকা মাৰো মানে কি হয় মই ফোন এটা আহিলে মোৰ কাষ্টমাৰে কলে পৰি গল পৰা পাছত অন নহল এটা হয়তো ফোনটো ডিসপ্লেখনো বেয়া হ'ব পাৰে নতুবা বৰ্ডটো ইস্যু হ'ব তো আজি কালি কি হৈছে ফোনবোৰৰ কাৰণে অলপ আপগ্ৰেড লেভেলৰ মেশিন আহিছে যাৰ কাৰণে আমি মানে কম কম আমা মানে হঠিক যে বেমাৰ হয় সাবলে গলে এটো মানে ইয়া ধৰা বেলাপ পাই এটো মেশিনত কি হয় মানে তোমাৰ ধৰা বোৰ্ডখন আমি ইয়াত কিছমান পাৱাৰ কেবল আছে দেখিছানে বোৰ্ডখনত ইনবিল কৰি আমি ইয়াত ৰিডিং লব পাৰো ফোনটো কিমান ৰিডিংত ফোনটো অন হয় বা কিমান ৰিডিং ফোনটো বৰ্তমান ৰানিং আছে সেই হিচাপত আমি ফোনটো প্ৰবলেম কি হৈছে ইস্যু কি হৈছে আমি ফটককে জাজ কৰিব পাৰো এটো আ তবা এটো এ কাম হ'ব নেক্সট এটো কি এখিনি আপোনাৰ ভালকে কৰি দিয়ে হৈছে এখিনি হৈছে আইফোনৰ বস্তু এখিনি এন্ড্ৰয়েডৰ লগত কোনো ইয়াত ৰিলেটেড নহয় এটো অকল অনলি আইফোন আইফোন আইফোনৰ কাৰণে ন এটো হৈছে এটা প্ৰি হিটাৰ মেশিন ঠিক আছে বৰ্তমান সময়লৈকে আমি আৰু জোৰহাটততো কাৰ্বছত নাই বুলি কওঁ মানে এটা কথা ইয়াতে কৈ দিওঁ আমাৰ মানে যোৰহাটত এতিয়ালৈকে এখন প্ৰথম হয় মানে দোকান হয় মানে যি আইফোন নেকি ভালকৈ নেকি ভুল কৈছিলি হয় হয় নিশ্চয় ভুল নাই ভুল নহ'লে আইফোনৰ কাৰণে য'ত প্ৰপাৰলি আইফোন ৰিপেয়াৰিং হ'ব এইখিনি আজিকালি নতুন নতুন কি হৈছে আইফোন এক্সৰ পৰা আইফোন এক্স এক্সএছ মেক্স বা এক্সৰ হওক বা ইলেভেন হওক এইখিনি মডেল আপোনাৰ কি হ'ব আপোনাক দেখাইছো বস্তু এখন হৈছে আইফোন ইলেভেনৰ বোৰ্ড দেখিছেনে এইখন এনেকে লাগি থাকে বোৰ্ডখন এইখন যদি কোনোবাই ভাল কৰিবলৈ হয় যাৰ মানে নলেজ নাই এইটোৰ ওপৰত নহয় সেই বোৰ্ডখন জাষ্ট খুলিবহে পাৰিব তাৰ মানে বোৰ্ডখনত সি একো কাম কৰিব নোৱাৰো ওপৰত কানেক্টৰ ৱাচ কৰাৰ বাদে চাফ চিকুণ কৰাৰ বাদে একো কৰিব নোৱাৰে কিন্তু এইখিনি বোৰ্ড খুলিবলৈ কাৰণে এই মেচিনটোৰ দৰকাৰ কোনটো মেচিনৰ কথা ক'লে এই মেচিনটো এইটো এটা হৈছে প্ৰি হিটাৰ ইয়াত কি হয় মডেল ৱাইজ আমি বোৰ্ডখন ইয়াত বহাই দিওঁ মানে আইফোনৰ বিভিন্ন ধৰণৰ মডেল থাকে 13 প্ৰ হওক 14 এটা নতুনকৈ আহিছে মানে সেইটো হিচাপত গোটেই এইখিনি ধুনীয়াকৈ বহোৱাৰ পাছত ইয়াত হিট কৰা হয় হিট কৰি আমি বোৰ্ডখন এইটো প্ৰচিডৰত খোলা হয় আপুনি দেখিছেনে এইটো প্ৰচিডৰ এতিয়া আপোনালোকে প্ৰথমতে দেখোঁতে এইটোতো একজেন হৈ আছিলে যেতিয়া আপোনালোকে ইয়াত মাজৰ মিডুল মানে আপোনাৰ মোবাইলটোৰ ওপৰত ডিপেণ্ড কৰিব মডেলটোৰ ওপৰত ইয়াত ধুনীয়াকৈ বহাই দিলে আৰু ভালদৰে খোল খাই গ'ল আপোনালোকে যদি নাজানে তেনেদৰে বা তেনেকুৱা ধৰণৰ ভাল কৰিম বুলি কোনোবাই ৰিস্ক লৈ লয় তেতিয়া সেইটো এখন গ'ল আপোনালোকৰ বাৰু এইটো কাম হৈ গ'ল আমাৰ নেক্সট আহিলে কি এইফালেও কিবা এটা দেখিছোঁ এইটো কি কয় আপোনাৰ দাদা এইটো হৈছে মাইক্ৰস্কোপ মানে আজিকালি কি হ'ল আগতে আমি নৰ্মেলি কানেক্টেড হওক বা আই চি লেভেলৰ কাম হওক ডাঙৰ আছিলে কাৰণে আমি ইজিলি কৰিব পাৰোঁ কিন্তু বৰ্তমানৰ যিখিনি আই চি লেভেলৰ কাম আহিছে নহয় সেইখিনি এইটো নহ'লে তাৰ কথা কৈছো দাদা এইটো এইটো হৈছে এছ এম ডি এজন মেকানিকৰ চবতকৈ জৰুৰী বস্তু হৈছে এটা এছ এম ডি এটা আইৰণ মানে এইটোৱে আগতকে অলপ এডভান্স লেভেলৰ হয় মানে মই মেইনলি যদি ভুল কোৱা নাই ইয়াত যেন কিবা বৰ্ড হিচাপত থাকে যেন কিবা জেলাইঙৰ লিখিয়া কৈ দিয়ে জেলাইং কৰিবলৈ হলে এইটো এইটো আইৰণ বুলি কয় জেলাই কৰা এইটো হৈছে এছ এম ডি আজিকালি মানে কি হৈছে আগতে এটা কানেক্টৰ খুলিবলৈ মিনিমাম এক মিনিট দৰকাৰ হয় কিন্তু এইটো এছ এম ডিত আপুনি হাৰ্ডলি 10 ছেকেণ্ডত এটা কানেক্টৰ খুলিব পাৰিব মানে কম সময়ত বেছি মানে কাম কৰিব পাৰিব তেনেকুৱা সুবিধাবোৰ বেছি আহি গৈছে যিহেতু টেকনিকেলি চব বাঢ়ি গৈ আছে না মানে সেইবোৰ ইম্প্ৰুভ হৈ গৈছে আৰু এইটো কি কিবা হেৰিয়া লিখা দেখিছো জানো অনুবীক্ষণ জনাই মেকানিকে আপডেট লেভেলৰ কাম কৰি আছে এইটো মেচিন নহ'লে তেওঁলোকৰ ওচৰত একো নাই বুলিয়ে ক'ব পাৰি কাৰণ কেলে আজিকালি আপোনাক দেখাই আছো মই চব এইটো এটা আই চি হৈছে এইটো হৈছে ৰেম এইটো হৈছে চৰি চিপিউ চেমচাং A50 চিপিউ হয় ইয়াত ইমানেই বল আছে আপুনি নৰ্মেলি দেখা নাপাব এই যন্ত্ৰটো নহলে এইটো হৈছে মাইক্ৰস্কোপ মানে ইয়াক কবলৈ গলে সূক্ষ্ম যিবোৰ মানে তাত ৱাৰ হওক কেবুল হওক সাধাৰণভাৱে সেইবোৰ
এই মেশিনটো দে ধুনিয়াকৈ দেখা পোৱা যায় দেখা পোৱা যায় তাৰ পিছত আমি তাক প্ৰপৰলি তেতিয়া প্ৰপৰলি মানে কামটো কৰিবলে ভাল হয় সুবিধা হয় আৰু এটো এভৰি ইনষ্ট্ৰুমেন্ট সেম এটো এসএমডি হয় দুইজন কাম কৰো কেনে দুইজনৰ কাৰণে দুটা আছে আৰু বাকি সৰু সৰু যন্ত্ৰ বহুত আহিছে ধৰি লওক এটো এটো এটা সিপিউ ড্ৰিলাৰ হৈ দিছে না আজিকালি কি হৈছে নতুন যেখিনি ইউএফএস সিপিউ আহি আছে তাত আমি আনলকিং কৰিবলে বা ফ্লেশিং কৰিবলে ইউএফএস সিপিউটো আমি ডাইৰেক্টলি ফ্লেশ কৰিবলে অলপ দিগদাৰ হয় তাত কিছুমান আইএসপি পিন আউট থাকে সেইখিনি থ্ৰুটো হয় কেতিয়াবা কি হয় আইএসপি পিন আউটটো সিপিউ ভিতৰত থাকে তাৰ কাৰণে আমি এটো দি ড্ৰিল কৰি তাৰ পিছত তাৰ আইএসপি সো মেইনলি সেইখিনি বস্তু এফালৰ পৰা আকৌ দেখাই গৈছো আপোনালোকে এটো এটো চাই লওক বস্তুখিনি ভালকৈ এটা দেখুৱা হৈ গ'ল এতিয়া আহিলে মূল কথাটো পইচাটো পইচাটোৱে মেইন ন বাকী মেচিন লাগে লাখ টকীয়া আনক কোটি টকীয়া আনক সেইটো মতলব নাই এতিয়া ষ্টাৰ্টিং কিমানৰ পৰা হ'ব মোবাইল এটা আপুনি বেয়া মোবাইল এটা ভাল কৰিব বুলি আহিলে সকলোখিনি কথা ভালদৰে আপোনালোকক কৈ আছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক এতিয়া মূল কথাটো হৈছে যে আপোনালোকক কৈছিলোঁ পইচাটো কিমান খৰচ হ'ব ষ্টাৰ্টিংটো আৰম্ভণি কিমান খৰচ হ'ব কি কথা সকলোখিনি কথা মই নকওঁ এই দাদাই ক'ব সকলোখিনি কথা আপোনালোকক মানে আপোনালোকে জানি লওক আৰু এটা কথা প্ৰথমতে কৈ দিছোঁ যে আপোনালোকৰ খৰচ পাতি সেইখিনি আছে আপোনালোকৰ মোবাইলটো ডিপেণ্ড কৰিব কিমানখিনি বেয়া হৈ আছে বা কেনেধৰণৰ হৈ আছে সেইটোৰ ওপৰত ডিপেণ্ড কৰি পিনি ডিপেণ্ড কৰি পিনি আপোনালোকৰ খৰচ পাতিটো হ'ব এতিয়া দাদাই ভালদৰে বুজাই মেলি কৈ দিব আপোনালোকে চাওক দাদা এতিয়া কৈ দিয়ক আপুনি এতিয়া মোবাইলটো লৈ আছে যেন এইটো প্ৰপাৰ প্ৰাইচ বুলি বলে নাথাকে কাৰণ ইছু লৈ কথা আছে ন আপোনাৰ ধৰি লওক চাৰ্জিং পিনৰ পৰা ষ্টাৰ্ট কৰি ডিছপ্লে পৰা ষ্টাৰ্ট কৰি বিভিন্ন ধৰণৰ প্ৰব্লেম আহে আজিকালি মোবাইলবোৰ প্ৰাইচটো আমি তেনেকে ক'বলৈ দিগদাৰ হয় বাকী আহক আমাৰ ইয়াত আপোনালোকে ভিজিট কৰিলে ডেফিনেটলি গম পাব প্ৰাইচটো আনৰ তুলনাত অকণমান কমি পাব যেন দেখাইছিলো কামখিনি কি কৰি আছে মই ইয়াৰ গ্লাছখন চেপাৰেট কৰি আছো এতিয়া ডিছপ্লেখন ডিছপ্লে ভাগে হৈ যাব গ্লাছখন যিখন ভাগা আছে সেইখন আমি কাটিং কৰি ইয়াৰ গ্লাছখন আমি নতুন পেষ্টিং কৰিম ঠিক আছে তো আপোনালোকক দেখাই আছো আপোনালোকে চাওকচোন বাৰু কেনেকুৱা ধৰণৰ হয় ফাইনেলি কাটিং মানে হ'ব হৈছে আৰু এইখিনি দেখিলে আপোনালোকে বহুত কেয়াৰফুলি কৰিবলগীয়া হয় কামখিনি এনেই এইটো চেপাৰেট চেপাৰেট হৈ গ'ল দেখিছেনে এইটো এটা এখন দাদা কি হয় আপোনাৰ এইখন ডিছপ্লে হয় এইখন একচুৱেলি ইয়াৰ টাচ কানেকশ্যনটো এই ডিছপ্লে পাত্তাত থাকে ঠিক আছে তো ইয়াৰ টাচখন ইয়াতে ইনবিল্ড আছে কাৰণে আমি জাষ্ট ওপৰৰ গ্লাছখনে লগাম এইখন গ্লাছখন এতিয়া যেন আমি যিটো কথা কৈছিলো মানুহে যেন এতিয়া বহুত ভিডিঅ' দেখি আছো 800 টকাতে গোটেইখিনি ভাল কৰি দিয়ে আচলতে এই বস্তুটো ভাল 800 টকাত কৰিব নোৱাৰে এইটো ভাগি গ'লে গ'ল মানে এই কামখিনি কৰে ওপৰৰ কামটো কৰিব পাৰিব তো দাদা সকলোখিনি কথা ক'লে আপোনালোকক 800 টকাত কোনটো কাম কেনেদৰে ভালকে কৰা হয় বা বাকী কিবা বেয়া হলে আপোনালোকক কিমানখিনি মানে হেৰি হ'ব আপোনালোকক ভালকে বুজাই মেলি ক'লে চ' আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকে মোবাইলটো কেনেকুৱা ধৰণৰ কণ্ডিশ্যন আছে কেনেকুৱা হৈ আছে তাৰ ওপৰত ডিপেণ্ড কৰি পিনি আপোনালোকৰ মোবাইলটোৰ প্ৰাইচটো হ'ব সেইখিনি মানে সিমানখিনি টকা খৰচ হ'ব মানে 800 টকাতে হ'ব বুলি কোনো ধৰণৰ তেনে কথা নাই আপোনালোকে ভালদৰে বুজাই মেলি দিলে এতিয়া সেইখিনি হ'ল তাৰ উপৰি আপোনালোকে আইফোনৰ বেক গ্লাছটো পাব এইফালে আছে আপোনালোকে এভেইলেবল ইয়াতে দাদা এইটো গ্লাছটোৰ দাম কিমান ক'লে আপুনি সকলোখিনি কথা দেখুৱালো মানে কোনটো মেচিনত বেয়া মোবাইলটো ভাল কৰিব আৰু কিমানখিনি পইচা খৰচ হ'ব আপোনালোকটো দেখুৱালো সেইখিনি গম পালে আপোনালোকে আৰু যদি আজি চাই ভিডিঅ'টো আপোনালোকে কিবা এটা জানিব পাৰিছো বুলি ভাবে বা আহিম বুলি ভাবিছে আপোনালোকৰ মোবাইলটো বেয়া হৈ আছে তেনেহ'লে আহিব পাৰে মই এড্ৰেছটো ভালদৰে ডেছক্ৰিপশ্যনৰ লিংকটো ভালদৰে দি দিম ফোন নাম্বাৰটো দি দিম আৰু ফোন নাম্বাৰটো দিহে দিম হয় আপোনালোকে এনেই বিনা কাৰণে ফোনটো নকৰিব যদি দৰকাৰ থাকে মোবাইল বেয়া থাকে আপোনালোকে কণ্টেক্ট কৰিব আৰু আজি এই ভিডিঅ'টো আপোনালোকে কোনো ধৰণৰ প্ৰমোশ্যনেল ভিডিঅ' নহয় দাদাজনে মাতিলে ঘপককৈ আহিলোঁ আৰু নিজৰ এটা ভাল এক্সপিৰিয়েঞ্চ হ'ল কেনেকৈনো মই মোবাইলটো গম পালোঁ বা কি বেয়া হ'লে কেনেধৰণৰ কি হয় সকলোখিনি কথা নিজেও গম পালোঁ আৰু শেষত ক'ম যেন আপোনালোকে আহিব আহি চাব আপোনালোকে যদি মোবাইল বেয়া হৈ আছে যোৰহাটত মই যোৰহাটতে মোবাইলৰ দোকানখন আছে ভালদৰে লিংকটো দি দিম বুলি ক'লোৱে সেই ডেছক্ৰিপশ্যনত তো আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক এটা কৰিব যদি আৰু কিবা মতামত জনাম বুলি হৈছে কমেণ্ট এটা কৰিব যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আজিলৈ ইমানে কাইলৈ এটা নতুন ভিডিঅ' লগ পাই আশাৰে